জোনমণি দাসৰ শেষ কবিতাৰে বিদায় জনালোঁ বন্ধু। শিৰোনাম বিশ্বাসী বন্ধুৰ দৰে। প্ৰিয় মানুহবোৰ যেতিয়া গুচি যায় নীৰৱে, অকলশৰীয়া কৰি থৈ আমাক চিৰদিনৰ বাবে, কাষ চাপি আহে তেতিয়া আত্মীয় স্বজন। কাষ চাপি আহে তেতিয়া আত্মীয় স্বজন। কাৰোবাৰ এষাৰি মৌ শুনা মাতে দুখৰ বেলা আমাক সান্তনা দিয়ে। মই বৰ নিঃসংগ মানুহ, মাজে মাজে উলিয়াই লওঁ পুৰণি চিঠিবোৰ, প্ৰিয় কবিতাৰ ভাল লগা শাৰীবোৰ, এক অজান আনন্দ হৈ নিঃসংগ পোহৰত। এইবোৰে মোৰ দুখৰ হৃদয়খন আলোড়িত কৰে। স্মৃতিও বিচিত্ৰ জীৱনৰ দৰে, স্মৃতিৰ সুদা পান কৰি পাহৰিব পাৰি বিষাদৰ দিন। কিছুমান স্মৃতি দুখৰ দস্তাবেজ হৈ খোজ থয় অনন্তকাললৈ জীৱন শুকান বালিত। যিমানে আমি পাহৰিব বিচাৰোঁ বিষাদৰ দিনবোৰ, সময়ে সিমানেই দাঙি ধৰে মনৰ আগত এটা ভাল লগা সপোনৰ দৰে সেই দিনবোৰৰ দুখৰ ছবি। আচলতে পাহৰিম বুলিলেও আমি পাহৰিব নোৱাৰোঁ। কিছুমান দিন, কিছুমান স্মৃতি আৰু কিছুমান কথা, সুখ দুখৰ প্ৰতিটো ক্ষণতে ইহঁত আমাৰ সৈতে থাকে, এজন বিশ্বাসী বন্ধুৰ দৰে। জোনমণি, তোমাৰ দ্বিতীয় কবিতা। হেৰুৱাম বুলি কোনেও হেৰুৱাব নোখোজে, হেৰুৱাৰ পাছতে আৰম্ভ হয় বিষাদৰ বোকাময় বাটত নিঃসংগ যাত্ৰা। নোপোৱাতকৈ হেৰুৱাৰ যন্ত্ৰণা বেছি, তাতোকৈও বেছি হেৰুৱাতকৈ পাই হেৰুৱাৰ যন্ত্ৰণাৰ বেদনাৰ হৃদয় ভঙাৰ নিদাৰুণ যন্ত্ৰণা। হেৰুৱাম বুলি কোনোদিনে ভবা নাছিলোঁ, নভবাকৈ হেৰুৱালে তোমাক, যেনেকৈ হেৰুৱালে অজানিতে মোৰ সোণৰ শৈশৱ দুষ্ট কৈশোৰ। তোমাক হেৰুৱাই মই ডুবি থকা নাই দুখৰ সমুদ্ৰত, থকা নাই সুখৰ খৰস্ৰোতা নদীতো। মোৰ কলিজাত আছা তুমি, চিৰদিন থাকিবা তেজীমলা হৈ।